Hi everyone, ki khobor? Welcome back to my channel. Mor naam Rinima Borah Agarwal and welcome back to English Tea from Assam. Apnalokor free step-by-step spoken English course specially built for Assamese learners. Apuni jodi yate notun, please chapter 1 or plus start koribo to avoid any kind of confusion. Karon ami eta sequence thiki ahisu. Aru ami nije eta bahut dangor jatra etaleke already puron korilo. Aru aji ami celebrate korim apnalok সকলোকে june 10টা chapter complete korile. Etu hoise chapter 11 aru guess what? Officially ami ingrazir 44টা phonetic sound etileke complete korilu. Ei chapter to apnar revision hobo aru celebration for completing. Ami etileke ki hikilu? Last 10টা chapter ami cover korilu 24টা consonant sound, voiced aru voiceless duita, 12টা vowel sound, short and long vowel sound, aru 8টা diphthong, jak double vowel sound ba gliding vowel sound boli koa hoy. Ei gutekita sound e ekelege form kore the foundation of Ingraji uchcharon. Aji ami ei protektu 44টা sound quickly revise korim aru focus korim ei 44টা soundor bhitorot kunkita sound ami Assamese speaker e bahut frequently mispronounce koru. Ami aji ekini revise korim tinta broad categories ot. Protomote ami sam consonant sound. Consonant sound examples jene pa, pen, ba, bat, top, da, dog, cat, ga, go, she, j, measure, chocolate, ja, jam, think, da, that, van, very, voice, that, there, those, s, ice, school, bus, z, zoo, zebra, buzz, education, show, slash, man, ma'am, mother, no, never, now, sing, ring, bring, hi, hat, hot, light, law, pull, ra, right, raw, round, yeah, yes, university, union, what, when, and white. Next up vowel sound. Ami protomote short vowel sound kini sai lo. A, e, I, o and a. Example words jene bit, put, pen, cat, cup, lot. A, E, I, O and U are long vowel sounds.
Long vowel sounds examples যেনে cake, tree, bike, boat, cute. তাৰপিছত আছে diphthongs বিলাক যেনে double vowel sound বা gliding vowel sound. A, O, oi, ear, and the second row. Eye, ow, ear, oar. Example words চাওঁ আহা day, light, go, now, boy, care, tour, ear. এতিয়া চাওঁ section 2 য'ত আমি ডিসকাস কৰিম most mispronounced sound অসমীয়া স্পিচত আমি টপ 6 sound যিকেইটা আমি সবতছে বেছি ভুল কৰোঁ সেইকেইটা কি হয় আৰু তাক কেনেকৈ ফিক্স কৰিব পৰা যায় sound number 1 হৈছে the ch sound যেনেকৈ chicken chicken নহয় ch sound টো হৈছে এটা voiceless consonant sound তাক produce কৰিবৰ কাৰণে আমি প্ৰথমতে air টো বা হাৱাক ব্লক কৰোঁ তাৰপিছত তাক center of the tongue জিভাৰ মাজৰে তাক ৰিলিজ কৰা যায় যেনে chicken chicken নহয় chicken chicken হাৱাটো মই বাহিৰলৈ উলিয়াই দিছোঁ chicken chair sound number 2 হৈছে এটা sh sound যেনে fish fish নহয় sh যেনে sh মনে থাকচোন sh এগুলো fish কলো সেকেন্ড ভাগটো fish বুলি কম fish নহয় fish sh sound এই সাউন্ডটো হৈছে এটা ভয়েসলেস কনসোনেন্ট সাউন্ড ইয়াক কবৰ কাৰণে আমি আকৌ জিভাখন আমাৰ মুখৰ ওপৰত ৰাখি পেলাই এয়াৰটো পুশ কৰিম দেখিছা সাউন্ড নম্বৰ 3 টো যেটো আমি বহুত ভুল কৰোঁ f the first sound যেনে fish বা fashion তোমাৰ ওপৰৰ দাঁতকেইটা লাইটলি তোমাৰ তলৰ পুটখনত লাগি পেলাই আগলে হাৱাটো উলাই দিম যেনে সোৱা fashion fish finish sound number 4 যেটো আমি মিসপ্রনাউন্স এটা আ sound যেনে cat বা socket বা chocolate মুখখন ওয়াইড ৰাখিবা খোলা ৰাখিবা আৰু জিভাখন তলত থাকিব আৰু আগলে থাকিব sound number যেটো 5 হৈছে হেতু আমি যেনে লোকেলক আমি লোকেল কৰি পেলাও হয়নে লোক আমি লু কৰি পেলাও লোকেল নহয় লোকেল তোমাৰ টিপ অফ দ্য টাং তোমাৰ জিভাৰ সন্মুখটো তোমাৰ ওপৰৰ দাঁতৰ পিছফালটো চুব লোকেল লোকেল নহয় আৰু লাষ্ট বাট নট দ্য লিষ্ট 6 নম্বৰ যেটো সাউন্ড আমি খুব বেছিকে মোৰ লাগে আমাৰ দিগদাৰ হয় প্ৰনাউন্স কৰে এটা শ্বা সাউন্ড হেতু হৈছে এটা ইংৰাজীৰ বহুত কমন সাউন্ড মোস্ট কমন ভাৱেল সাউন্ড আসলে এটো ইংৰাজীত হা গতিকে এটো ক'ব কাৰণে আমি মুখখন ৰিল্যাক্সড ৰাখিম এটা আনষ্ট্ৰেসড সাউন্ড এক্সাম্পল ওয়ার্ডস যেনে ট্রাভেল ইলাস্টিক এই ছটা ওয়ার্ড বা সাউন্ড ইংৰাজীৰ যদি আমি মাস্টাৰ কৰি ল'ব পাৰো প্ৰ্যাকটিস কৰি তোমালোকে নিজে এটা বহুত ডাঙৰ ডিফাৰেন্স দেখিবা তোমাৰ ইংৰাজী স্পোকেন ইংলিশৰ প্ৰনাউন্সিয়েশনত আৰু ইনফ্যাক্ট কম্প্ৰিহেনশন মানুহে তোমালোকক অতি সোনকালে বুজি পাব পাৰিব সো এই ছটা ওয়ার্ড মই কম প্ৰ্যাকটিস কৰো ৰেগুলাৰ প্ৰ্যাকটিস কৰিবা and it will help you হসাকে প্ৰ্যাকটিস কৰিবা ডেইলি আৰু তোমালোকে নিজে দেখিবা বেছি ক্লিয়াৰৰ কথা ক'ব পাৰিছা বেছি কনফিডেন্টলি ক'ব পাৰিবা আৰু বেছি গ্লোবাল হ'বা তোমালোকৰ ইংৰাজী স্পিকিংত হোৱাটস কামিং নেক্সট চেপ্টাৰ 12 ৰ পৰা আমি কি কৰিম এতিয়া যেহেতু 44 টা সাউন্ড ইংৰাজীৰ আমি কমপ্লিট কৰিলো তোমাৰ নেক্সট লাৰ্নিং জাৰ্নিটো হ'ব সিলেবল স্ট্ৰেছ আমি শিকিম কোনটো সিলেবলত আমি স্ট্ৰেছ দিব লাগে লং ইংৰাজী ওয়ার্ডস বিলাকত আৰু হেতুৱে প্ৰনাউন্সিয়েশনত কেনেকৈ এফেক্ট কৰে ইন্টোনেশন কি হয় মই হেতু তোমালোকৰ লগত ডিসকাস কৰিম শিকিম একেলগে ভোকাবুলাৰি শব্দৰ ভঁৰাল তাক কেনেকৈ আমি ডেভেলপ কৰিব পৰা যায় আমি কেনেকৈ 5টা 10টা নতুন শব্দ প্ৰত্যেকটো সপ্তাহত তাৰ উচ্চাৰণ তাক সেন্টেন্সত কেনেকৈ ব্যৱহাৰ কৰিব পৰা যায় হেখিনি শিকিম বেসিক গ্ৰামাৰ স্পোকেন ইংলিশৰ কাৰণে যেখিনি গ্ৰামাৰ লাগে সাবজেক্ট ভার্ব এগ্ৰিমেন্ট আৰ্টিকলস তোমালোকৰ টেন্সেস এন্ড মোৰ হেখিনি শিকিম সেন্টেন্স কেনেকৈ কনস্ট্ৰাক্ট কৰিব লাগে both spoken and written real conversation practice useful sentence structures যাতে তোমালোকে নিজৰ বিষয়ে মানুহক কোৱেশ্চন খুজিব পাৰিবা অপিনিয়ন দিব পাৰিবা ইন্ট্ৰোডাকশন দিব পাৰিবা আৰু কিমান দিন লাগিব আমাক এটো শিকিবলৈ যদি উইকলি লেসনখিনি সদায় প্ৰত্যেক উইক তোমালোকে চোৱা আৰু ডেইলি যদি প্ৰ্যাকটিস কৰা within 3 to 4 months তোমালোকে ক্লিয়াৰলি ইংৰাজী ক'ব পাৰিবা ছমাহৰ ভিতৰত ফ্লুৱেন্টলি ইংলিশ কনভাৰসেচন কৰিব পাৰিবা আৰু within 1 year fluent English ক'ব পাৰিবা সিক্ৰেট হৈছে don't stop showing up প্ৰ্যাকটিস কৰা বন্ধ নকৰিবা আৰু কংগ্ৰাচুলেশনস তোমালোকে যে এতিয়ালৈকে 44 টা সাউন্ড শিকিলা তাৰ কাৰণে বহুত আই এম হ্যাপি ফৰ ইউ তোমালোকে কৰি দেখুৱাইছা যেটো বহুত মানুহে কমিট কৰে কিন্তু কৰিব নোৱাৰে
প্ৰেক্টিছ কৰিবা সবৰে ডিফিকাল্ট সাউন্ড বেলেগ হ'ব পাৰিব তোমাৰ কাৰণে যেটো ডিফিকাল্ট সাউন্ড হেতু প্ৰেক্টিছ কৰি থাকিবা পুৰণা চেপ্টাৰ বিলাক চাবা তাত মই ডিটেইলছত শিকাইছো কেনেকৈ প্ৰডিউস কৰিব লাগে এইবিলাক সাউন্ড কমেন্ট কৰিবা কোনটো সাউন্ড লৈ তোমাৰ বেছি ষ্ট্ৰাগল হৈছে আৰু যদি ৰীল ক্ৰিয়েট কৰিছা বা ইনষ্টাগ্ৰামত প্ৰেক্টিছ কৰিছা মোক ট্যাগ কৰিবা আৰু #EnglishTForAssam ইউজ কৰিবা যাতে মই তোমালোকৰ প্ৰগ্ৰেছ চাব পাৰো ডোন্ট ফৰগেট মই ইয়াতে আহোঁ প্ৰত্যেক দেওবাৰে 5টা বজাত আৰু প্ৰত্যেক দেওবাৰে 6টা বজাত ইনষ্টাগ্ৰামত শৰ্ট ৰীলছবিলাক দিওঁ লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা যাতে তোমালোকে কোনো নটিফিকেশন বা চেপ্টাৰ মিছ নকৰা আৰু ইফ देयर इज এনি ৰিকুৱেষ্ট যদি তোমালোকে আৰু কিবা শিকিবলৈ বিচাৰিছা ফিল ফ্ৰী কমেন্টত ক'বৰ কাৰণে এণ্ড আই উইল ট্ৰাই টু ইনকৰ্পৰেট আনটিল দেন খিয়াল ৰাখিবা এনজয় আই অসম